আমার সকলো শেষ, আমার সব শেষ, সব শেষ, আমার সকলো জ্বলি গৈছে, আমার সব জ্বলি গৈছে। পথাৰত বাগৰি বাগৰি কান্দিছে কৃষকে, আমার সব শেষ, আমার সব শেষ, আমার সব জ্বলি গৈছে। এয়া হুজাৰ এগৰাকী অসহায় কৃষকৰ হিয়া ভঙা কান্দোন। পথাৰতে বুকুত চপৰিয়াই চপৰিয়াই কান্দিছে এইগৰাকী কৃষকে। অশেষ কষ্টৰে মূৰৰ ঘাম মাটিত পেলাই সেউজীয়া কৰি তোলা পথাৰ দৰা যেতিয়া পানীৰ অভাৱত এনেদৰে শুকাই যায়, তেতিয়া সৰক ভাগি পৰে অসহায় কৃষকৰ মূৰত। এক নম্বৰত আছে ফখৰুদ্দিন আহমদ, দুই নম্বৰ আছে বিলালুদ্দিন আহমদ, তিনি নম্বৰ আছে জাকিৰ। এই তিনিজনে সিহঁতে A2ND ডিপাৰ্টমেণ্টত চাকৰি কৰি আছে। এতিয়া সিহঁতে কিন্তু এই পানীটো চানিবলৈ নোৱাৰে, A2ND-ত নাহে। এতিয়া সিহঁতৰ বয়স হ'ল 60 বছৰ 65 বছৰ মান, সিহঁতৰ বয়স হৈ গ'ল। এতিয়া ৰিটায়াৰ্ড হোৱা নাই, এতিয়া ৰিটায়াৰ্ড হোৱাৰ সময় হৈ গৈছে। কিন্তু এতিয়া এই আমাৰ এন্ডিৰ ওপৰত পানী আছে, বহুত পানী আছে, কিন্তু এতিয়া পানীটো জংগল হাবি এনেকুৱা হৈ গৈছে, এইটো কাৰণে পানীটো নাহে। কিন্তু সিহঁতে যদি এন্ডিটো চফা কৰি দিয়ে, কি সিহঁতে যদি ডিউটি কৰে, তেনেহ'লে আমালোকে পানীটো পাওঁ। ইয়াতে বহুত আছে, হাজাৰ বিঘা, বহুত হাজাৰ বিঘা আছে ইয়াত, চব ফাটি গ'ল, এনেকে জ্বলিয়ে গৈছে। ফাটাটো দূৰৰ কথা, এইটো জ্বলি ৰঙা হৈ গৈছে, জ্বলি পেলাই। ইনাই পিনাই কান্দে কৃষকে। হোজাৰ উত্তৰ ডিমৰুপাৰ অঞ্চলৰ হাজাৰ হাজাৰ বিঘা কৃষিভূমি এতিয়া পানীৰ অভাৱত চিৰাল ফাট দিছে, শুকাই জ্বলি গৈছে সেউজীয়া পথাৰ। এয়া এটা অঞ্চলৰ এজন কৃষকৰে কৰুণ কাহিনী নহয়, এয়া অসমৰ হাজাৰ হাজাৰ কৃষকৰ কৰুণ কাহিনী। সততে কৃষকৰ সফলতাৰ কাহিনীকৈ ঢাক ঢোল বজোৱা চৰকাৰখনৰ চকুত পৰিবনে এনে দৃশ্য? লংকাৰ পৰা ভূপিন্দৰ সিং ৰিপৰ্ট, ঈশান নিউজ। আমাৰ সকলো শেষ, আমাৰ সব শেষ, সব শেষ, আমাৰ সকলো জ্বলি গৈছে, আমাৰ সব জ্বলি গৈছে। পথাৰত বাগৰি বাগৰি কান্দিছে কৃষকে, আমাৰ সব শেষ, আমাৰ সব শেষ, আমাৰ সব জ্বলি গৈছে। এয়া হুজাৰ এগৰাকী অসহায় কৃষকৰ হিয়া ভঙা কান্দোন। পথাৰতে বুকুত চপৰিয়াই চপৰিয়াই কান্দিছে এইগৰাকী কৃষকে। অশেষ কষ্টৰে মূৰৰ ঘাম মাটিত পেলাই সেউজীয়া কৰি তোলা পথাৰ দৰা যেতিয়া পানীৰ অভাৱত এনেদৰে শুকাই যায়, তেতিয়া সৰক ভাগি পৰে অসহায় কৃষকৰ মূৰত। এক নম্বৰত আছে ফখৰুদ্দিন আহমদ, দুই নম্বৰ আছে বিলালুদ্দিন আহমদ, তিনি নম্বৰ আছে জাকিৰ। এই তিনিজনে সিহঁতে A2ND ডিপাৰ্টমেণ্টত চাকৰি কৰি আছে। এতিয়া সিহঁতে কিন্তু এই পানীটো চানিবলৈ নোৱাৰে, A2ND-ত নাহে। এতিয়া সিহঁতৰ বয়স হ'ল 60 বছৰ 65 বছৰ মান, সিহঁতৰ বয়স হৈ গ'ল। এতিয়া ৰিটায়াৰ্ড হোৱা নাই, এতিয়া ৰিটায়াৰ্ড হোৱাৰ সময় হৈ গৈছে। কিন্তু এতিয়া এই আমাৰ এন্ডিৰ ওপৰত পানী আছে, বহুত পানী আছে, কিন্তু এতিয়া পানীটো জংগল হাবি এনেকুৱা হৈ গৈছে, এইটো কাৰণে পানীটো নাহে। কিন্তু সিহঁতে যদি এন্ডিটো চফা কৰি দিয়ে, কি সিহঁতে যদি ডিউটি কৰে, তেনেহ'লে আমালোকে পানীটো পাওঁ। ইয়াতে বহুত আছে, হাজাৰ বিঘা, বহুত হাজাৰ বিঘা আছে ইয়াত, চব ফাটি গ'ল, এনেকে জ্বলিয়ে গৈছে। ফাটাটো দূৰৰ কথা, এইটো জ্বলি ৰঙা হৈ গৈছে, জ্বলি পেলাই। ইনাই পিনাই কান্দে কৃষকে। হোজাৰ উত্তৰ ডিমৰুপাৰ অঞ্চলৰ হাজাৰ হাজাৰ বিঘা কৃষিভূমি এতিয়া পানীৰ অভাৱত চিৰাল ফাট দিছে, শুকাই জ্বলি গৈছে সেউজীয়া পথাৰ। এয়া এটা অঞ্চলৰ এজন কৃষকৰে কৰুণ কাহিনী নহয়, এয়া অসমৰ হাজাৰ হাজাৰ কৃষকৰ কৰুণ কাহিনী। সততে কৃষকৰ সফলতাৰ কাহিনীকৈ ঢাক ঢোল বজোৱা চৰকাৰখনৰ চকুত পৰিবনে এনে দৃশ্য? লংকাৰ পৰা ভূপিন্দৰ সিং ৰিপৰ্ট, ঈশান নিউজ।